নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অললৈ। বন্ধু বান্ধৱীসকল, আমাৰ যিখন আজি 2 বজাত প্ৰকাশ পাইছে ডিইৰ ফালৰ পৰা যিখন তৃতীয় মেধা তালিকা বুলি প্ৰকাশ পাইছে, আচলতে এইখন দ্বিতীয় মেধা তালিকাই হয়। কাৰণ ইয়াত যিখিনি আপোনালোকক জনাইছিলোঁ মোক আগৰ এটা ভিডিঅ'ত, যে বেক অফিচ ভেৰিফিকেশ্যন আৰু ফিজিকেল ভেৰিফিকেশ্যন হোৱাৰ পাছত ডকুমেণ্টছৰ যি ফিজিকেল ভেৰিফিকেশ্যন হৈছিলে, তাৰ পাছত এখন সংশোধিত ৰূপত এখন প্ৰকাশ পাইছে বন্ধু বান্ধৱীসকল। এতিয়া আহিছোঁ এটা কথা জনাবৰ কাৰণে, বহুতে কমেণ্ট কৰি জনাই আছে। মই ভাবিলোঁ এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকৰ কথাকেইটা অৱগত কৰোঁ। কথাটো হৈছে কি, কাট অফ কিয় ইমান হাই হৈছে, বহুতে ইয়াৰ ওপৰত চিন্তা কৰিছে। কাট অফ হাই হোৱাৰ কেইবাটাও কাৰণ আছে। কেইবাটাও কাৰণৰ ভিতৰত প্ৰথম কাৰণটো মই আপোনালোকক জনাব বিচাৰিছোঁ, যে ধৰক মোৰ এজন বন্ধু, শোণিতপুৰ জিলাৰ এজন বন্ধু, তেখেতৰ প্ৰথম প্ৰভিজনেল মেৰিট লিষ্ট, আপোনালোকে কথাকেইটা যদি শুনে নিশ্চিতভাৱে আপোনালোকে বুজিব পাৰিব কাট অফ কিয় হাই হৈছে। শোণিতপুৰ জিলাৰ বন্ধুজন, তেখেতৰ প্ৰথম বৰাক ভেলীত, ইউপিত আৰু লগতে বৰপেটা ডিষ্ট্ৰিক্টত তেখেতৰ নাম আহিছিলে। আৰু বৰপেটা ডিষ্ট্ৰিক্টত লগতে বৰাক ভেলীত নাম অহাৰ লগে লগে তেখেতে কি কৰিছিলে, বৰপেটা জিলা নিৰ্বাচন কৰিছিলে। আৰু বৰপেটা জিলা নিৰ্বাচন কৰাৰ লগে লগে তেখেতৰ যিখন দ্বিতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ পাইছিলে, এই দ্বিতীয় অস্থায়ী মেধা তালিকাত মাত্ৰ অকল বৰপেটা জিলাতহে তেখেতৰ নাম আহিছে। আগৰ যিকেইখন জিলা আছিলে সেই জিলাকেইখনত তেখেতৰ নাম অহা নাই, মাত্ৰ তেখেতৰ অকল বৰপেটা জিলাতহে নাম আহিছিলে, আমাৰ দ্বিতীয় মেধা তালিকাখনৰ কথা কৈ আছোঁ। এতিয়া কথাটো হৈছে কি, তেখেতৰ কিন্তু নাম আহিব লাগিছিলে নগাঁও জিলাত, তেখেতৰ নাম আহিব লাগিছিলে, তেখেতৰ যিহেতু মাৰ্কছ আছিলে নগাঁও জিলাতো তেখেতৰ নাম আহিব লাগিছিলে, আৰু অন্য এখন জিলাত তেখেতৰ নাম আহিব লাগিছিল, কিন্তু তেখেতে বৰপেটা জিলা ছিলেকশ্যন কৰি দিয়াৰ কাৰণে তেখেতৰ নাম বাকী দুখন জিলাত নাহিল। এতিয়া কথাটো হৈছে, আগৰ যিখন দ্বিতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ পাইছিলে, এই মেধা তালিকাখন যিহেতু বাতিলৰ গতেই হৈছে, কাৰণ এখন পুনৰ ফিজিকেল ভেৰিফিকেশ্যনৰ পিছত যিহেতু এখন দ্বিতীয় মেধা তালিকা নিচিনাই হৈছে, গতিকে তেখেতে পুনৰ যিহেতু বাকী দুখন জিলাত, নগাঁও জিলা আৰু বেলেগ এখন জিলাত তেখেতৰ নাম আহিবলগীয়া আছিল দ্বিতীয় মেধা তালিকাখনত, কিন্তু নাহিলে, কিন্তু এতিয়া তেখেতৰ নাম এই দুখন মেধা তালিকাতো আহিছে, বৰপেটা জিলাৰ লগতে তেখেতৰ এই দুখন, নগাঁও জিলা আৰু অন্যখন জিলাতো তেখেতৰ নাম আহিছে। সেইটো কাৰণে ধৰক যিসকল আগত কিছুমান প্ৰাৰ্থী আছিলে যিসকলৰ নাম অন্য এখন জিলাত আহি গ'ল, কিন্তু তেখেতে সেই জিলাখনত ছিলেকশ্যন কৰি দিয়াৰ কাৰণে দ্বিতীয় মেধা তালিকাখনত বাকী আহিবলগীয়া দুখনত নাহিলে নম্বৰ থকাৰ স্বত্তেও, কিন্তু এইবাৰ তেখেতে পুনৰ নিজৰ হোম ডিষ্ট্ৰিক্টত ছিলেকশ্যন কৰিবৰ কাৰণে তেখেতৰ পুনৰ এটা সুবিধা পাইছে। গতিকে এনে কিছুমান কাৰণৰ ওপৰত ভিত্তি কৰিয়ে কাট অফটো বন্ধু বান্ধৱীসকল অকণমান বঢ়া যেন অনুভৱ হৈছে। দুই এখন জিলাত কাট অফ অকণমান বাঢ়িছে, আৰু বাকী দুই এখন জিলাত পইণ্টৰ ডিফাৰেঞ্চত অকণমান কমিছে, 2-4 নতুন মানুহ সোমাইছে। বন্ধু বান্ধৱীসকল, আজি আপোনাৰ এই ভিডিঅ'টোৰ জৰিয়তে মই জনাব বিচাৰিছোঁ যে কি কাৰণৰ ওপৰত আমাৰ কাট অফটো অকণমান বাঢ়িছে বা বঢ়াৰ সম্ভাৱনা আছে। আৰু লগতে আৰু এটা কথা জনাইছোঁ, আমাৰ বাকী যিসকলক 12 ঘণ্টা সময় দিছে যে জিলা নিৰ্বাচন কৰিবৰ কাৰণে, বহুতে ভাবিছে যিহেতু 2 বজাত লিষ্ট ওলাইছে, ইতিমধ্যে 2 বজাত লিষ্ট ওলোৱাৰ লগে লগে পৰৱৰ্তী অৰ্থাৎ 2 AM হোৱাৰ লগে লগে 12 ঘণ্টা হৈ যাব, এই 12 ঘণ্টাৰ ভিতৰতে আমি জিলা নিৰ্বাচন কৰিব লাগিব নেকি। বন্ধু বান্ধৱীসকল, মই আপোনালোকক জনাব বিচাৰিছোঁ, যিহেতু আমাৰ এতিয়ালৈকে লিংক এক্টিভ হোৱা নাই, যিহেতু লিংক এক্টিভ হোৱা নাই, মই যি ভিডিঅ'টো প্ৰস্তুত কৰা মুহূৰ্তলৈকে 7:45 আছে, এই 7:45 থকালৈকে কিন্তু লিংক এক্টিভ হোৱা নাই। লিংক এক্টিভ নোহোৱাৰ কাৰণে এতিয়া অলপ আগত চাইছিলোঁ, মই 6:30 চাইছোঁ, 6:30 লিংক এক্টিভ হোৱা নাই। এই 6:30 যিহেতু লিংক এক্টিভ হোৱা নাই, তেতিয়াহ'লে পৰৱৰ্তী যিখন মেধা তালিকা এইখনৰ সময় নিশ্চিতভাৱে 2 বজাতকৈ পিছলৈ যোৱাটো নিশ্চিত, কাৰণ এই ক্ষেত্ৰত তেখেতলোকে আমাক সুবিধা প্ৰদান কৰিব। বন্ধু বান্ধৱীসকল, আৰু এটা কথা জনাব বিচাৰিছোঁ, আমাৰ যিখন ইউপিৰ মেধা তালিকা আছে, ইউপিৰ মেধা তালিকাখন যথেষ্ট বিসংগতিপূৰ্ণ হৈছে, আৰু এই মেধা তালিকাখন সংশোধিত ৰূপত পুনৰ প্ৰকাশ পাব, অতি সোনকালে প্ৰকাশ পাব, এই কথা আমি জানিব পাৰিছোঁ। গতিকে বন্ধু বান্ধৱীসকল, ইউপিৰ লিষ্টখনত যদি আপোনালোকৰ অকণমান চিন্তা হৈ আছিলে, বিশেষ চিন্তা কৰিবলগীয়া নাই, কাৰণ এইখন সংশোধিত ৰূপত পুনৰ প্ৰকাশ পাব। অকণমান 2 ভুল হোৱাৰ কাৰণে এইখন বৰাক ভেলীৰ, বিশেষকৈ বৰাক ভেলীৰ যথেষ্টখিনি আখুৱা দেখিবলৈ পোৱা গৈছিল, গতিকে পৰৱৰ্তী সময়ত এই লিষ্টখন পুনৰ প্ৰকাশ পাব, সংশোধনভাৱে প্ৰকাশ পাব, গতিকে আপোনালোকে চিন্তা কৰিব নালাগে। আৰু জিলা নিৰ্বাচনৰ ক্ষেত্ৰত আপোনালোকে বহুত বিশেষ মানে সময়ৰ কথা কৈ আছোঁ, বিশেষ সময় যিহেতু লিংক এতিয়ালৈকে এক্টিভ হোৱা নাই, গতিকে আপোনালোকে অলপ হ'লেও সময় আপোনালোকে হাতত পাব বন্ধু বান্ধৱীসকল। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এই কথাকেইটা জনাব বিচাৰিছিলোঁ। যি কি নহওক, আজিলৈ ভিডিঅ'টো ইমানতে। বন্ধু বান্ধৱীসকল, আৰু এটা কথা অৱগত কৰিব বিচাৰিছোঁ,
বিচাৰিছে যিসকলে স্পেচিয়েল টেট দিব স্পেচিয়েল টেট যদি আপুনি দিব বিচাৰিছে তেতিয়াহলে মোৰ চেনেলৰ জৰিয়তে মই গণিত বিষয়ৰ ওপৰত পাঠদান আপোনালোকক সিলেবাস অনুসৰি পাঠদান দিবৰ কাৰণে চেষ্টা কৰিছো গতিকে বন্ধু-বান্ধৱীসকল যিসকলে স্পেচিয়েল টেট দিব আৰু আজি মাননীয় অসমৰ মুখ্যমন্ত্রী ক্ষমা কৰিব অসমৰ মাননীয় শিক্ষামন্ত্রী মহোদয়ে ঘোষণা কৰিছে যে অহা 5 বছৰৰ ভিতৰত তেখেতলোকে যথেষ্টখিনি চিন্তা চৰ্চা কৰিছে শিক্ষা বিভাগৰ ক্ষেত্ৰত নতুন শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো আজি ঘোষণা কৰিছে তেখেতে গতিকে তেওঁৰ ভাষণৰ কিয়দাংশ মোৰ ভিডিঅ'টোৰ শেষৰ ফালে শুনাম সেই কথাটো আৰু লগতে আপোনালোকে যদি পৰৱৰ্তী সময়ত যি টেট পৰীক্ষা অনুষ্ঠিত হ'ব এই টেট পৰীক্ষাৰ কাৰণে যিখন চিলেবাছ এই চিলেবাছৰ মতে মই আপোনালোকক ক্লাছ মানে আগবঢ়াই আছোঁ আজিৰ প্ৰথমটো ভিডিঅ' দিছিলোঁ আপোনালোকক গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে স্পেচিয়েল টেট প্লাছ পৰৱৰ্তী যি অসম টেট অনুষ্ঠিত হ'ব তাৰ কাৰণে ভিডিঅ'সমূহ গণিত বিষয়ে চাবলৈ নাপাহৰিব যি কি নহওক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ এই বিষয়ে আমি লাহে লাহে চিন্তাৰ মাজলৈ সোমাই যাব লাগিব।